ট্রেডিং পাওয়ার অফ ফরেক্স আরে ভাই ফরেক্স করক রোবটিক সিস্টেমত আহক এটা লোভনীয় ব্যাপার হ্যালো হ্যালো ফ্রেন্ডস কি কইছো জানে আপনলগে এতিয়া আছো আমি থাইল্যান্ড আর নেক্সট হয়ে আছে আমার কো জানে ওয়াও ওয়াও মালয়েশিয়া হয়ে আছে কে হে রাজ্যত এতিয়া ট্রেন্ডিং অট ট্রেডিং তুমি ও তুমি কত আছো তুমি বলিছে বিচারি খাইছে হাওয়া ধুরি না ভাবিব তুমি বাসি যাম বলি পুলিশে পালে উঘালিব তোমার দীঘল চুলি আগলৈ গলেও শুনি পিছলৈ গলেও শুনি কেবল সুমি অথবা বিখালেই নহয় রাজ্যত অবৈধ ট্রেডিংৰ বজাৰ খুলিছিল এইকেইটা ধুৰন্ধৰেও সেয়েহে টকা খোৱা খেলৰ কেপ্টেইন হৈছিল ৰঞ্জিত স্বপ্ননীল ভাস্কৰ কিম্বা হেমেনহত পিছে এশ গৰু মাৰিলে বাঘৰ মৰণ বিনিয়োগকাৰীৰ টকাৰে ৰাজকীয় ষ্টাইলত জীৱন কটোৱা মহাপ্ৰবঞ্চকবোৰে হেণ্ডকাফ পিন্ধিছে এইজনৰ নাম সুৰজ ডেকা পেছাত চি আই ডিৰ লেন্স নায়ক কিন্তু সুৰজৰ নিচা টকা খোৱাৰ সেয়েহে ট্ৰেডিঙৰ অবৈধ বজাৰ খুলিয়েই চি আই ডিত কৰ্মৰত সুৰজে উঠাই ললে 200 কোটি টকা লোভনীয় অফাৰৰ আশাত ৰাজ্যৰ বহু যুৱকে চকু মুদি টকা দিছিল সুৰজক সুৰজৰ জালত ভৰি দি সৰ্বস্বন্ত হ'ল অঞ্জন সুপ্ৰিয়ম দাস নামৰ যুৱকজন যাৰ বাবে আৰক্ষীৰ কাষ চাপিবলৈ বাধ্য হ'ল সুপ্ৰিয়মৰ মাতৃ শুনক চি আই ডিত কৰ্মৰত সুৰজ ডেকাই কিদৰে ট্ৰেডিঙৰ লোক দেখুৱাই সৰকাইছিল লাখে লাখে টকা পইচা দিলেহে পইচা ওলাব আপুনি পইচা পঠাওক তাৰ পৰা তেনেকৈ অঞ্জন সুৰজ ডেকাই অঞ্জনে চিনি নাপায় সি নিজে বিচাৰি বিচাৰি আহিছিলে আকৌ ইয়াত আমাৰ ঘৰত আহিছিলে ফেচবুকত চিনাকি হৈ পেলাই ঘৰত আহিছে 2015 চনত এবাৰ আহিছে 2016 চনত এবাৰ আহিছে আহি সেইবিলাকে কথা পাতিছে আকৌ তেতিয়া মই মানা কৰিছিলোঁ মানা কৰোঁতে কৈছে নাই নাই খুৰী আপুনি একো নাজানে আপুনি ল'ৰাক কিয় চাকৰি দিব লাগে ময়ে চাকৰি ৰিজাইন দি আছোঁ আপুনি তাক চাকৰি দিব নালাগে এইটোত বহুত প্ৰফিট বহুত পইচা পায় এইটো কৰিব দিয়ক ল'ৰাক মোৰ মানে একাউণ্টত 5 লাখ আছিলে পইচা সেইটো ওলাই পেলাই তাক এই শ্বেয়াৰত লগোৱাৰ কাৰণে দিলে পিছে ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা কৰি গ্ৰেপ্তাৰ হোৱাৰ পাছতো সুৰজ ডেকাৰ মন্তব্য শুনক তেওঁ বোলে এইবোৰ গমেই নাপায় যেন ধোৱা তুলসীৰ পাতটোহে আপুনি চাকৰি ক'ত কৰে সম্পূৰ্ণভাৱে জড়িত বুলি কৈছে অঞ্জন সুপ্ৰিয়ম কি ক'ব মৈৰাবাৰীৰ ট্ৰেডিং এজেণ্টৰ ৰূপত কুখ্যাত চাইবাৰ অপৰাধী চাইবাৰ অপৰাধত জড়িত অভিযোগত জেললৈ গৈছিল এই দুই কুখ্যাত অপৰাধী আৰু জেলৰ পৰা ওলায়ে ট্ৰেডিং কোম্পানীৰ এজেণ্টৰ ৰূপত মেলিছে লুণ্ঠনৰ ফাণ্ড ইণ্টাৰনেশ্যনেল ট্ৰিপ মালয়েছিয়া ডুবাই থাইলেণ্ড এইবিলাক আপোনাৰ চকু মুঞ্জি আপুনি অনলি ফরেস্ট ইনত কাম কৰি পেলাই আপুনি চকু মুঞ্জি ইয়াত যাব পাৰিব ওয়াইফেক্স নামৰ এটা ট্ৰেডিং কোম্পানীত সহজে ধন ঘটাৰ প্ৰলোভন দেখুৱাই চৰকাৰী কৰ্মচাৰী ব্যৱসায়ী সাধাৰণ লোকক জড়িত কৰোৱালে ইজাজুল হক সাইফুল ইছলাম নামৰ এই দুই চাইবাৰ অপৰাধীয়ে ট্ৰেডিং কোম্পানীৰ নামত লুণ্ঠনৰ জাল মেলাৰ অভিযোগ তুলি ৰাইজে আৰক্ষীক সঠিকভাৱে তদন্ত কৰিবলৈ আহ্বান জনালে চাইবাৰৰ নামত তেওঁলোকে জেল হাজত খাটি আহিছে তেওঁলোকে আজি ট্ৰেডিঙৰ নামত মানুহৰ পৰা পইচা লৈছে তেওঁলোকে আজি ট্ৰেডিং কৰি আছে তেওঁলোকৰ যি ব্লেক মানি আছিল সেয়া কি হোৱাইট মানি কৰা এটা তেওঁলোকে পন্থা বাছি লৈছে নেকি মৈৰাবাৰী অঞ্চল বা লাহৰিগা ডিং বুঢ়াগাঁও এইবিলাক অঞ্চলত কিন্তু একাংশ যুৱ প্ৰজন্ম আজি মানে কম সময়ত তেওঁলোকে ধনী হোৱাৰ এটা পন্থা উলিয়াই লৈ চাইবাৰ অপৰাধ কৰিছে ফৰেক্স যিটো ট্ৰেডিং কোম্পানী এই কোম্পানীত কিছুমান চাইবাৰ অপৰাধীয়ে এই নেটৱৰ্ক এই লাইনত জড়িত হৈ টকা ইনভেষ্ট কৰা আমি গম পাই আছোঁ গতিকে তেওঁলোককো আইনাৰ আওতাত আনিলে হয়তো এইটো অৰিজিনেল বৈধ হয়নে নহয় সেইখিনি ওলাই পৰিব ট্ৰেডিঙৰ নামত অবৈধভাৱে ধন ঘটা অৰ্ধশতাধিক প্ৰবঞ্চক এতিয়া ৰাজ্যত গ্ৰেপ্তাৰ হৈছে অবৈধ ট্ৰেডিঙৰ বাবে গ্ৰেপ্তাৰ হোৱা লোকৰ সংখ্যাই হাফ চেঞ্চুৰী পাৰ কৰিলে ব্যুৰো ৰিপৰ্ট নিউজ লাইভ